ডেইলী ব্লগ যদি মই দিবলৈ লওঁ মোৰ ভিডিঅ'সমূহ এনেকুৱা ধৰণৰ হ'ব আচলতে বহুতে ডেইলি ব্লগ দিয়াৰ কথা কৈ থাকে আজি ৰাতিপুৱাৰ পৰা বহুখিনি কাম কৰা হ'ল ঘৰৰ কাপোৰ ধোৱা বা পৰিষ্কাৰ পৰিচ্ছন্ন সেইবাবে মই ভিডিঅ' দিব পৰা নাছিলোঁ আপোনালোকৰ লগত ভাবিলোঁ গোটেইখিনি কাম শ্বেয়াৰ কৰোঁ ৰাতিপুৱা উঠিয়ে চৰাই চিৰিকটি মানে ধৰি লওক পাৰ আছে হাঁহ আছে সিহঁতক খাদ্য দিয়া হয় তাৰপিছত এনেকৈ এইখিনি যিখিনি মাটিৰ মচিব লগা থাকে মচি লোৱা হয় তাৰপিছত মই এয়া ব্লিচিং পাউদাৰো দিছো লগতে যিখিনি মই ব্যৱহাৰ কৰো আচলতে শেলাই যাবৰ কাৰণে আৰু কাপোৰ ধুব আছিল ক'লোৱে বহুখিনি কাপোৰ তাকে আজি ধুলো গোটেইখিনি বেড কভাৰ বা তেনেকৈ চোফা কভাৰ পৰ্দা কিবা কিবি তেনেকে কাৰণ ধূলি বালিৰ দিন যে লেতেৰা হৈ থাকিলে ভাল নালাগে সেয়ে ভাবিলো আজি কাপোৰখিনি ধুই লওঁ আৰু ভিডিঅ'খিনি আচলতে মই নিজে ট্ৰাইপেডৰ সহায়তে বনাইছো কাৰণ বহুতে ডেইলি ব্লগ দিয়াৰ কথা কৈ থাকে একেখিনি কামকেনো কিমান দি থাকিম সেইবাবে মই ডেইলি ব্লগ তেনেকে নিদিওঁ আৰু শিকিব লগাও তেনেকে নাথাকে ডেইলি লগত তথাপিও দিছোঁ কাৰণ গোটেইখিনি কামেই কৰা হয় অৱশ্যে ঘৰত নাথাকিলে বাৰু ৰাতিপুৱাৰ কামখিনি কৰি ৰান্ধি বা ভাত তেনেকৈ বনাই মেলি খাই থৈ যোৱা যায় সেইটো বেলেগ কথা কিন্তু যিদিনাখন ঘৰত থাকোঁ বা তেনেকৈ সপ্তাহত এদিন ৰবিবাৰে অন্তত বা যিদিনাখন আজৰি থকা যায় গোটেইখিনি কৰা হয় কাৰণ যিহেতু অনলাইন কাটিং ক্লাছ আৰম্ভ কৰিম তেতিয়া আৰু সময় দিব লাগিব কাটিঙৰ ক্লাছত গতিকে মই পৰিষ্কাৰ পৰিচ্ছন্নখিনি গোটেইখিনি কৰি দিছোঁ এইবোৰ ব্লেংকেটৰ কভাৰ বা কিবা কিবি থৈ দিলো এতিয়া গৰমো পৰিছে লাহে লাহে আৰু এইয়া কাপোৰবোৰ থুলো সেয়া আৰু কামটো কৰিবই লাগিব দৈনন্দিন কৰ্মৰ আজি নহয় জানো নিজে পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থকাটো নিজৰে দায়িত্ব যিহেতুকে মাৰ অসুখ হৈ থাকে ময়ে কৰিব লগা হয় গোটেইবোৰ কাম সেইবাবে ভালো হৈছে সৰুৰ পৰা এইবোৰ শিকিছো ক্লাছ ছেভেনৰ পৰা যিহেতুকে অসুখ হৈ আছিল তেতিয়াৰ পৰাই ঘৰৰ বিভিন্ন কাম কাজ নিজে কৰিছিলো আৰু সেই হেতুকে পৰাও হৈছো এইটো এটা পজিটিভ দিশ আমাৰ প্ৰত্যেকটো ক্ষেত্ৰত জীৱনৰ যিহেতু থাকে ভালটো আমি গ্ৰহণ কৰিলে খুব ভাল আৰু প্ৰত্যেকটো দিশৰ পৰা আমি এটা ভাল দিশো পাওঁ বেয়া ভাল দুইটাৰ মাজত নহয় জানো এয়া আমাৰ চীনাহ দেখিছেনে ৰাতিপুৱা ইহঁতক দিয়া হয় খাদ্যখিনি আৰু এইটো নিমকি কুকুৰ আমাৰ নতুনকৈ পোৱালিটো আনিছিলোঁ যে তাৰপিছত ঘৰৰ মই এইখিনিও পৰিষ্কাৰ পৰিচ্ছন্ন কৰি দিছোঁ অকণমান ধূলি বালি পৰি থাকে চাৰিওফালে এইয়া পাকঘৰৰো অকণমান দি দিলোঁ এইখিনি চাফ চিকুণ কৰি তাৰপিছত ঘৰ সৰা মচা এইটো কাম কৰিলোঁ মই আচলতে এনেকৈ বহি পেলাই মচোঁ তেতিয়াহে বেছি চাফ চিকুণ হোৱা যেন অনুভৱ হয় সেইবাবে এইখিনি মচি মেলি উঠি এইবাৰ মই আকৌ আহিলোঁ যিবোৰ গ্লাছবোৰত ধূলি বালি পৰাৰ নিচিনা হৈ যায় সেই গ্লাছবোৰ মই মচি দিছোঁ খুব সুন্দৰকৈ মই অকণমান বেকিং চৌদা দি দিওঁ দি পেলাই পানীত তেনেকৈ সেইখিনিৰে মই মোহাৰি পেলাই কাপোৰৰ সহায়ত গ্লাছখিনি মচি দিওঁ খুব সুন্দৰ চাফ হৈ যায় তেনেকৈ কলিং বা কিবাকিবি এইবোৰ ব্যৱহাৰ কৰা নাযায় আৰু মেচিন মেচিনটো মই ধুনীয়াকৈ সদায় পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখোঁ তেতিয়া আচলতে বস্তুবোৰ নতুন হৈ থাকে সদায় যদি চাফকৈ আমি ৰাখো বা ধূলি বালি পৰিব নিদিও নহয়নে এইবোৰ মাৰ বিয়াতে দিয়া ফাৰ্নিচাৰ আছিলে ইমান ধুনীয়া হৈ আছে আৰু কিতাপ যিহেতুকে পঢ়া শুনা এতিয়াও কৰো লিখা মেলা বা তেনেকে গতিকে টেবুলখন চিজিল হৈ থাকিলে ভাল লাগে পঢ়া শুনা কৰা সকলোৱে বা চাৰিও পাশটো পৰিষ্কাৰ পৰিচ্ছন্নকে ৰাখিলে পঢ়িব নিজৰ গতিকে ঘৰখন পৰিস্কাৰ পৰিচ্ছন্ন হৈ থাকিলে আমাৰ কামবোৰ কৰি ভাল লাগে বা আমি যিকোনো এটা কাম কৰিবলৈ এনাৰ্জি পাওঁ এয়া ফুলনি এইখন সন্মুখৰ ইয়াতো অকন পানী দিলো কিমান ভাল লাগে সন্ধিয়াৰ সময়ত বা ৰাতিপুৱাৰ সময়ত যেতিয়া ফুলনিখনত যাওঁ তাৰপিছত চোতালখনৰ অকণমান এটা পাৰ্ট সাৰি দিলোঁ কাৰণ এইবোৰ কৰোঁতে লেতেৰা হৈছে গতিকে অকণমান সাৰি দিলোঁ সাৰি মেলি মই আচলতে এটা মোৰ স্বভাৱ আছে মই যিদিনাখন ঘৰৰ কাম কৰোঁ সেইদিনাখন শোৱা লোৱাৰ প্ৰতি বেছি গুৰুত্ব নাথাকে গোটেইবোৰ কাম হোৱাৰ পিছত কাপোৰ কানি ধুই মেলি শুকোৱাৰ পিছত ঠায়ে ঠায়ে ৰাখি পেলাই গা পা ধুই ভগৱানৰ ওচৰত চাকি ধূপ জ্বলাই মেলিহে মই ভাত বা কিবা খাওঁ সেইটো মোৰ তেনেকুৱা হয় যিদিনাখন এদিন কষ্ট হয় বহুত হয় আৰু এই নাৰ্জী ফুলখিনিত অকণমান পানী দি দিলো শুকান হৈ গৈছে বৰষুণ নাই গতিকে ইহঁতকো খাদ্যৰ প্ৰয়োজন আৰু ইমান ধুনীয়াকৈ ফুলিছে কালানযুখিনি আৰু বাচন বৰ্তনবোৰো মই এদিন এনেকৈ গোটেইবোৰ উলিয়াই পেলাই ধুই দিওঁ কাৰণ সদায়তো বাৰু পৰিষ্কাৰকৈ ধুৱাই যায় নাজানো কিয় মই এদিন ধুনীয়াকৈ ছাই বা তেনেকৈ চাৰ্ফ এইবোৰ মিক্স কৰি পেলাই যেতিয়া ধুওঁ খুব সুন্দৰ চিকচিকীয়া নতুনৰ নিচিনা হৈ থাকে যিমান আমি ভীম বাৰ বা তেনেকৈ লিকুইড কিবা কিবি এইবোৰ ব্যৱহাৰ নকৰোঁ কিয় ছাই আৰু লগতে চাৰ্ফ অকণমান মিহলি কৰি পেলাই যদি বাচনখিনি ধুওঁ আৰু এইবোৰ বহুতে কয় এইবোৰ দৰ্জা বাহিৰত লগালে বেয়া হয় কিন্তু ভালকে ৰাখিলে নিশ্চয় ভালে থাকিব বহুত বছৰীয়া তথাপিও ধুনীয়া হৈয়ে আছে একো বেয়া হোৱা নাই এনেকৈ মাজে মাজে খহি পৰিস্কাৰ কৰা হয় আৰু এয়া ব্লিচিং পাউদাৰ লগতে বেকিং পাউডাৰ আৰু লগতে ইয়াতে বালি আছে অকণমান নিমখ আছে গোটেইখিনি বস্তু মই এনেকৈ মিহলি কৰি দিছোঁ কাৰণ দমকলৰ পাৰটো যদি লেতেৰা হয় বা শেলাই চেলনী এইবোৰ পৰে তেতিয়াহ'লে পৰাৰ চাঞ্চ থাকে সেইবাবে মই সঘনাই এইখিনি পৰিষ্কাৰ কৰি থাকোঁ তাৰমানে দমকলৰ পাৰ বা তেনেকৈ যিবোৰ পকী থাকে মই এইবোৰ মানে পিছল হোৱাটো মই নিবিচাৰোঁ কাৰণ ঘৰত বয়সস্থ মানুহ থাকিলে বা বাচ্ছা থাকিলে এইখিনি যথেষ্ট সাৱধানতা অৱলম্বন কৰিব লগা হয় সেইবাবে ভালে আছে মই ধুনীয়াকৈ পানী মাৰি দিম অকণমান সময় ৰাখি খুব সুন্দৰ হ'ব আৰু তাৰপিছত মই গা পা ধুই চাকি বন্তি জ্ৱলাই মেলি কাপোৰ চিলোৱাত লাগিছো সেইখিনি দেখুওৱা নহল কাৰণ ইতিমধ্যে মোৰ ভাগৰো লাগিছে গতিকে আশা কৰো ভিডিঅ'টিৰ পৰা আপোনালোকে কি পালে নাজানো কিন্তু দৈনন্দিন কৰ্মৰাজিৰ এটা আভাস দিলো নিজৰ কামবোৰ নিজে কৰিব লাগিব যিমান আমি পঢ়িলেও তেতিয়া নিজৰ মনটোও ভালে থাকে লগতে আমাৰ কামবোৰ কৰিবও মন যায় হয়নে গতিকে নিজৰ ঘৰখন যিমান পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিব সিমানে আপোনাৰ বিভিন্ন কামত আপুনি মনোনিৱেশ কৰিব পাৰিব কাৰণ আৰম্ভণি ঘৰখনৰ পৰাই যিহেতুকে হয় মই তেনেকৈ ভাবোঁ এৰিছোঁ পুনৰ নতুন ভিডিঅ'টোৱে লগ পাম কেতিয়াবা আহিম আকৌ এনেকৈ ডেইলি ব্লগ আপোনালোকৰ মাজত লৈ